লক্ষ্মী পুত্র তোক স্বজন করার উদ্দেশ্য মহান অমহান সৌন্দর্য অলপ দিনতে এই পৃথিৱীত মহাপ্ৰলয়ৰ সৃষ্টি হ'ব মহাপ্ৰলয় চাৰিওফালে পানী কেৱল পানীয়ে থাকিব পুত্ৰ চাৰিওফালে যদি আমি জয় থাকিম কেনেকৈ পুত্ৰ মই তোক বৰ দিছো তই জন স্থল আকাশ পাতাল সকলোতে মুক্তভাৱে বিচৰণ কৰিব পাৰিবি আৰু শুন তোক প্ৰভু বিষ্ণুৰ সুদৰ্শন চক্ৰ মহাদেৱৰ ত্ৰিশূলেও মৃত্যু ঘটাব নোৱাৰে অলপ দিনতে এই পৃথিৱীত মহাপ্ৰলয়ৰ সৃষ্টি হ'ব চাৰিওফালে পানী কেৱল পানী থাকিব বেদ বেদান্ত কৃষ্টি সভ্যতা সকলোবোৰ পানীৰ তলত থাকিব আৰু সেইবোৰ নষ্ট হোৱাৰ আগতে তই সকলোবোৰ সংগ্ৰহ কৰিব লাগিব আৰু শুন ঋষি মুনিসকলে যাগ যজ্ঞ কৰিবলৈ বেদ বেদান্ত একোৱেই নাথাকিব আৰু মহাপ্ৰলয় শেষ হ'লে তাৰ পিছৰ কল্পত দহদপুৰবোৰে নিজৰ সভ্যতা বিস্তাৰ কৰিব তেতিয়া তহঁতে মই মোৰ ডিঙিৰ হাড়ৰ পৰা তোক কৰিম স্বজন আৰু তোৰ মুখমণ্ডল দেখিবলৈ ঘোঁৰাৰ দৰে
নিচিনা স্বৰ্গ মৰ্ত্য আৰু পাতালত কোনো বিৰিটো মৃত্যু সজাব নোৱাৰে পুত্ৰ আৰু এটা বড় বৰ প্ৰয়োজন প্ৰকাশ কৰ পুত্ৰ এই হিৰণ্যমুখ ঈশ্বৰৰ বাবে এগৰাকী সুন্দৰী ৰমণী ওকে পৰবত ব্ৰহ্মাৰ কন্যা সৰস্বতী এই পৃথিৱীৰ ভিতৰত ব্ৰহ্মাৰ কন্যা সৰস্বতী সমান জ্ঞানী মাটিৰ পৌনী নাই অন্য কোনো নাই গতিকে চলে বলে কিম্বা বলে পৈতে সৰস্বতীক বিবাহ কৰগৈ অপুত্ৰ চলে বলে কিম্বা বলে পৰি তই সৰস্বতীক বিবাহ কৰগৈ মনত ৰাখিবি চলে বলে কিম্বা বলে পৰি তই চলে বলে কিম্বা বলে পৰি তই ব্ৰহ্মাৰ কন্যা সৰস্বতীক বিবাহ কৰিবই লাগিব পুত্ৰ ব্ৰহ্মাৰ কন্যা সৰস্বতী মনত ৰাখিবি ব্ৰহ্মাৰ কন্যা সৰস্বতী Ramando!